8 মাহলৈকে মানুহৰ মগজুত ঠাই লয় কোভিডে দুটা বিশেষ ভাইৰাছে সৃষ্টি কৰিব পাৰে মানসিক বিকাৰ দুবছৰীয়া কোভিড পৰীক্ষাৰ অন্তত বিশেষজ্ঞই দিলে ভয়ংকৰ তথ্য 38 জন ব্যক্তিৰ তেজৰ প্লাজমা পৰীক্ষাত ধৰা পৰিছে এই তথ্য কেন্দ্ৰীয় স্বাস্থ্য সংস্থা NIH চলোৱা এক পৰীক্ষাত ধৰা পৰিছে কোভিডৰ ভয়ানক স্বৰূপ BF7 ভয়ংকৰ হ'ব পাৰে শিশুৰ বাবে ভাৰতত ডেল্টা কাপ্পা বা আলফা সংস্কৰণ আৰু অমাইক্ৰনৰ সংমিশ্ৰণেৰে আহিছে BF7 প্ৰতিবেদন অনুসৰি আক্ৰান্তৰ 30% মহিলা মৃত্যুৰ হাৰ আছিল 18.5% কোভিডৰ দুটা ভাইৰাছে ক্ষতি কৰে চকু মগজু হৃদযন্ত্ৰ পাচনতন্ত্ৰ ইত্যাদি চীনত বৰ্ধিত কেছলোডৰ বাবে দায়বদ্ধ BF7 ভাইৰলজিষ্ট সুনীত সিঙৰ মতে জিৰ' কোভিড নীতিৰ পাছত চীনত দুগুণ শক্তিশালী হৈছে BF7 চীনত BF7ৰ ভেকচিনেশ্যন সম্পূৰ্ণ হোৱাৰ পাছতো অভাৱনীয় পৰিস্থিতি কিন্তু ভাৰতত এই ভাইৰাছে অধিক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিব বুলি সকিয়নি ভাইৰলজিষ্ট সুনীত সিঙৰ অব্যাহত আছে পৰীক্ষা নিৰীক্ষা National Desk, Time 8.